ভাৰত ভূটান সীমান্ত অঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱে তাহি মধুন সোঁৱৰিছে যিসকল স্থানীয় লোকক আৰু মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ দুই নম্বৰ সোণাজুলীত যোৱা নিশা দুই নম্বৰ সোণাজুলীৰ এই অঞ্চলত দুটা হাতী আহি কিদৰে সন্ত্ৰাস চলাইছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰেই এই ঘৰসমূহ ভাঙিছে স্কুলৰ পৰা আৰম্ভ কৰি সকলো ঘৰ খাদ্যৰ সন্ধানত যি হাতীবিলাক নামি আহিছে আহি পেলাই এইদৰে আচলতে মানুহৰ ঘৰ ভাঙি তহিলং কৰিছে আৰু এইজন ব্যক্তিৰ ঘৰত সম্পূৰ্ণ থাকিব নোৱাৰা অৱস্থা হৈ গৈছে যিহেতু তেওঁ ঘৰটো সম্পূৰ্ণৰূপে ভাঙি পেলালে আৰু এইদৰে প্ৰতিদিনেই এদিন নহয় প্ৰতিদিনেই যাক যাক হাতী আহে আহি দুটা তিনিটা ভাগ হৈ বিভিন্ন অঞ্চলত এই গাঁওসমূহত সেই বস্তি অঞ্চলত হাতীসমূহ সোমাই সোমাই উঠি খাদ্যৰ সন্ধানত এইদৰে ধানৰ ঘৰৰ ভিতৰত ধান বা চাউল বিচাৰি এইদৰেই আচলতে ঘৰসমূহ ভাঙি পেলাই পোনে পোনে মই হাতীৰ যি ঘৰ যিটো ভাঙিছে তেওঁৰ গৰাকীৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আপোনাৰ নামটো কি মোৰ এই হাতী কেতিয়া আহিছিলে ৰাতি চাৰে নটা বজাত আৰু কিছুমান দিনা এটা দুটা আহে একেলাটা আছিলে এতিয়া পলালো মই খিৰিকীতি পাৰ হ'লো খিৰিকি পাৰ হয় এতিয়া ক'ত থাকিব এতিয়া থাকিব ক'ত আকৌ ভাঙিলা জিলাত থাকিব লগা ক'ত আছে আকৌ ইয়াতে থাকিব লাগিব ভাঙা চিঙা বন বিভাগৰ কোনোবা মানুহ আহিছে আহা নাই এতিয়ালৈকে একো নাই নাই খা খবৰ একো নেকি ঘৰ ভাঙিলে যোৱা নিশাটো সিমান মই গম নাপাম মই নিজেহে জানো কি কি নষ্ট কৰিলে চাউল খালে তাৰপিছত ভাতৰ চুৰ ভাত গৰম গৰম বনাই থৈ দিয়া আছিলে সেইটো খালে তাৰপিছত চুটো কম টেপেলা কৰি থাকিলে ঘৰ ভাঙা চিঙা সেইকেইটাই আৰু কেইটামান কাৰেণ্টটো আছিলে কাৰেণ্ট থাকে সময়ত সিমানটো কাৰেণ্ট নাছিলে আৰু সেইটো মই সিমানলৈ নাজানো যে এৃশ্য হৈছে তেওঁ বাচন বৰ্তনৰ পৰা আৰম্ভ কৰি সকলো ইতিমধ্যে ভাঙি পেলাইছে আৰু এগৰাকী ব্য়ক্তি আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি কব হাতীয়ে কেনেকুৱা উপদ্ৰৱ চলাই ৰেগুলাৰ আজি জন্মৰ পৰা প্ৰায়েই আহিছিলোঁ মাজত দুই তিন বছৰ পোৱা নাছিলোঁ এইকেইদা দিন আহিয়ে আছে এতিয়া দুটাটো আহে আৰু এটাতো আহে তো কণ্টিনিউ যোৱা যোৱা ৰাতি এইটো ভাঙি কিনে আকৌ শান্তিপুৰত দুই ঘৰৰ ভাঙিছে বুলি মই শুনিছোঁ এতিয়া এজনক তাতে ইয়াৰ পৰা ভাঙি যায় সেইটো সেইটো হাতীয়ে যাই কিনে এটাতে ভাঙিছে দুই ঘৰৰ আৰু পিছত আৰু এনেই আৰু এটা আছিলে সেইটো সিফালে গৈছে সেইটোতো গম পোৱা নাই এনে ঘৰ ভাঙা নাই বুলি কৈছে এনে গাঁৱৰ কিবা শকল গছ কিবা কিবি ধান চান এনেকুৱা খায় সেনেকুৱা আৰু এতিয়া ভাঙিয়ে থকা সেইটো আমাৰ এডজাষ্টেই হৈছে আৰু ভাঙে আৰু সদায় প্ৰতিদিনে ভাঙে প্ৰতিদিনে ভাঙে ইয়াতে বন বিভাগে কিবা ব্যৱস্থা গ্ৰহণ কৰে ন বন বিভাগৰ ব্যৱস্থা এতিয়া ব্যৱস্থা ইয়াতে এটা চৰ হেৰি মানে হেৰি টংচি বনাই আছে এতিয়া থকাৰ মানে সুবিধা হোৱা নাই যোৱাকালি দৰ্জা খিৰিকী লগাই আছিলে মই চাইছিলোঁ এনে থাকিব বুলি কৈছিলে গাত চাৰিজন থাকিব ৰাতি ডিউটি দিবৰ কাৰণে কিন্তু গোটেই ক্লিয়াৰ হোৱা নাই ঘৰটো ক্লিয়াৰ হ'লে থাকিব আৰু পানীৰ সুবিধাটো খুজিছিলে আমাক তো আমি সেইটো আমাৰ যিটো বৰিং আছে বৰিঙৰ পৰা আমি দিম বুলি কৈছিলোঁ তাৰে হেৰি কামখিনি তাৰমানে ধৰক সিহঁতক পাইপটো আনি কিনে লগাই ল'ব ধান ৰোৱা সময় হৈছে কঠীয়া চঠীয়া খাই পেলাই কঠীয়া খায় কঠীয়া খায় আৰু দুদিন পিছত ধান যেতিয়া ওলাব তেতিয়া আৰু আহিব তেতিয়াতো আৰু পথাৰত পথাৰত হাতী সোমাব তেতিয়া পালহাতীও সোমাই যায় পালহাতী সোমাই ভাষাইত ভাষাইত থকা ধন ভাষাই ভাঙি খায় খেদাৰ কোনো ব্যৱস্থা নাই খেদাৰ মানে আজিকালি হাতীগিলাকে এনেকুৱা নৰা হৈ গৈছোঁ আমি খেতি গুৰুত্ব নিদিয়ে ফৰেষ্টক মাতিয়া ফৰেষ্টৰ আহিলে খে পলাই আৰু বাকী এনেই গুৰুত্ব নিদিয়ে মানুহ খেদি আহে যোৱা ৰাতিও ইয়াক খেদি আহি কিনে ভোটটো ভাঙিছে ভাঙাৰ পিছত ই ভিতৰত সোমালোঁ সেইকাৰণে সি কিনে পলা এনেকুৱা মাৰি পেলালে মাৰি পেলালে হয় আৰু ৰাতি কাৰেণ্ট নাথাকে প্ৰব্লেমটো এতিয়া কণ্টিনিউ মোটামুটি ৰাতি নটা দহটা মানলৈকে কাৰেণ্টটো ঠিকে চলিব ঠিক কিনকিনে বৰঙে বৰষুণ এক জেগা কিনি মানে কাৰেণ্ট কাটিলে আৰু পিছদিনা ৰাতিপুৱা নটা দহটালৈকে কাৰেণ্ট নাথাকে আমাৰ ইয়াতে লাগে ৰাতি কাৰেণ্টটো দিনত নালাগে আমি দিনত এতিয়া কামেই বনাই ওলাই যাওঁ আমি কাম কৰা মানুহ দিনটো আমাৰ কাৰেণ্ট দৰকাৰ নাই আমাৰ ৰাতি ৰাতিটোহে দৰকাৰ যে ৰাতি আমি বিন্ধা চওঁ যদি চাৰি চাৰে চাৰিটা লাইট জ্বলি থাকে তেতিয়া অলপ হাতীটোৰ কাৰণে আমি গম পাওঁ আৰু যে হাতীটোৱে লাইটৰ পোহৰটো চাই ঘৰৰ ওচৰত নাহে কিন্তু আমাৰ ইয়াতে কেনেকুৱা হৈছে ৰাতি মোটামুটি দহটা আৰু যি একজেক্ট বৰষুণ দিছে নহয় আৰু কাৰেণ্ট বন্ধ সেইটো আমাৰ বহুত ডাঙৰ প্ৰব্লেম কিন্তু এইটোকে এতিয়া চৰকাৰক আহ্বান কৰিছে যাতে আমাৰ ইয়াতে মানে ৰাতি দিনত নিয়মীয়া কৰে ৰাতিটো দিয়ক দিনত যি কৰে কৰক দিনততো আমাৰ ইমান দৰকাৰেই নাই আমাৰ ৰাতিটো দৰকাৰ আমি দিনত দিনটো আমি চববিলাক কাম কন কৰা মানুহ চবেই কামত ওলাই যায় আমাৰ ৰাতিখিনি মানে সন্ধিয়াখিনি চলি পঢ়া স্কুলৰ চলি পঢ়া বা ৰাতিটো আমাৰ হাতীৰ চেফটিৰ কাৰণে পুৱা আকৌ কাটি দিয়ক প্ৰব্লেম নাই সেইখিনিয়ে আৰু সেইটো চৰকাৰে ক'ব লাগিব যে এইদৰে আচলতে এই এইটো ঘৰে নহয় বিভিন্ন স্থানত মানুহৰ ঘৰ ভাঙি এইখন ঘৰৰ যিটো গৰাকী আছে তেওঁ হয়তো এই ঘৰটোত আৰু থাকিব নোৱাৰিব যিহেতু সম্পূৰ্ণৰূপে ঘৰটো ভাঙি পেলাইছে এইদৰেই প্ৰতিদিনেই হাতীয়ে আচলতে যি এই অঞ্চলত সন্ত্ৰাস চলায় যিহেতু এতিয়া ধান ৰোৱাৰ সময় হৈছে কঠীয়া খাইছে আৰু যেতিয়া ধান ওলাব বা পোকাৰ সময় হয় তেতিয়া কিন্তু হাতে গোটেই পথাৰত জাকে জাকে হাতী সোমাই এই অঞ্চলত সন্ত্ৰাস চলায় তাৰ যাৰ ফলতো কিন্তু এই অঞ্চলত যি বন বিভাগৰ লোক আহিব লাগে বা তেওঁলোকে আহি কিছু গুৰুত্ব প্ৰদান কৰিব লাগে তেওঁলোক নাহে এই অঞ্চললৈ আৰু তেওঁলোকৰ এটা ডাঙৰ সমস্যা হৈছে বিদ্যুৎ যোগান ৰাতি হোৱাৰ লগে লগে এই অঞ্চলত বিদ্যুৎ কাটি দিয়ে যাৰ ফলত হাতী খেদিবলৈ তেওঁলোক ওলাবলৈ ভয় কৰে বা হাতী আহিলেও দেখা নাপায় যাৰ ফলত এইদৰে হাতীয়ে সন্ত্ৰাস চলাই এই অঞ্চল তাহি মতুন হৈছে স্থানীয় ৰাইজৰ গতিকে তেওঁলোকৰ এটাই দাবী যে বিদ্যুত বিদ্যুৎ বিভাগে যিটো বিদ্যুৎ যোগান ধৰক নিশাৰ ভাগত আৰু বন বিভাগ আহি আছে হাতী খেদাৰ ব্যৱস্থা কৰক তাকেই তেওঁলোকে কামনা কৰিছে